আইআইটি গুৱাহাটীৰ সাংস্কৃতিক মহোৎসৱ আলচেৰিঙা বন্তি প্ৰজ্বলনেৰে শুকুৰবাৰে শুভাৰম্ভ হয় মহোৎসৱৰ বন্তি প্ৰজ্বলন কৰে মুখ্য অতিথি বৰঠাকুৰ বন্দনা বৰঠাকুৰে বন্দনা বৰঠাকুৰ বৰঠাকুৰ আইএছ একাডেমীৰ মুখ্য পৰিচালন সঞ্চালিকা দেশৰ 1500 শিক্ষাৰ্থীৰ অংশ আলচেৰিঙাত এইটো সঁচাকৈ এটা গৌৰৱৰ বিষয়। আলচেৰিঙাৰ দৰে নৰ্থ ইষ্ট ইণ্ডিয়াৰ এটা চবতকৈ কালচাৰেল ফেষ্টিভেল, ইউথৰ এটা কালচাৰেল ফেষ্টিভেল, আৰু এই অনুষ্ঠানটোত আমি সংযোগ কৰিবলৈ পাই, আমি ইয়াৰ লগত জড়িত হ'বলৈ পাই নিজকে বৰ ভাগ্যৱান বুলি ভাবিছোঁ। আৰু এই আলচেৰিঙাৰ সমূহ সীমলৈ মই বন্দনা বৰঠাকুৰে, আমাৰ বৰঠাকুৰ আইএছ একাডেমীৰ হৈ সকলোকে মই ধন্যবাদ জনাইছোঁ, আন্তৰিক ধন্যবাদ।